যিজন অ' চি অসত বিহালী অকণমান হেৰি কৰিলে তাৰ কাগজখন তেওঁ নলয়, সেয়ে পুনা গগৈ ছাৰকো এখন কাগজ দি থৈ আহিছোঁ। এতিয়া যিজন ল'ৰাক মানে এক্সিডেণ্ট কৰি মাৰিছে তেওঁ শাহুৱেকে কালি এজাহাৰ দাখিল কৰিবলৈ যাওঁতে থানাৰ অ' চিয়ে মানে বেয়া ধৰণে তেওঁক বিহেভ কৰিছে। ধৰক যি দোষী তাক কৰায়ত্ব কৰি একেদিনে তেওঁলোকে কেনেকৈ ৰিলিজ কৰিলে, এইটো এটা বৰ দুখনীয়া কথা, বৰ ঘৃণনীয় কথা। এখন সংসাৰ চুৰমাৰ হৈ গৈছে, এটা কেঁচুৱা ল'ৰা, এজনী মাইকী মানুহ, আৰু তেওঁলোকে সেই মাইকী মানুহজনীৰ দুখ সুখলৈ চকু কাণ নকৰি তেওঁলোকৰ পকেট ভৰোৱা উদ্দেশ্যত লৈ পিনি তেওঁলোকে যে এজন দোষীক মানে কৰায়ত্ব কৰাত তেওঁলোকে ইমিডিয়েট কেনেকৈ ৰিলিজ কৰিলে। ৱাৰ্ড মেম্বাৰ ফোন কৰিছিলে, অচিলে অচিয়ে কৈছে যে আমি ল'ৰাটোক এৰেষ্ট কৰিলোঁ আৰু এৰেষ্ট কৰি আমি জামিনত দি দিলোঁ, কি কৰিব? কিন্তু এইটো এজন প্ৰশাসনিক বিষয়া, এটা ল'ৰা সম্পূৰ্ণ মৰি গৈছে, এখন ঘৰ ধ্বংস গৈছে, তেওঁক কেনেকৈ এৰেষ্ট কৰি মানে তেওঁক জামিনত দিলে? কি বিচাৰ ল'লে? এই মানুহৰ বিষয়েতো একো ব্যৱস্থা নল'লে। আমি ইয়াৰ পদক্ষেপ লৈ আছোঁ আৰু আমি ইয়াৰ তদাৰক কৰি আছোঁ। ঘোচ খাই এনেকুৱা কাণ্ড কৰা অচিক আমি এতিয়া গৰিহণা পাত্ৰ দিছোঁ গোটেই আমি ৰাইজে, আৰু গাঁওৰক্ষী বাহিনীও, আমি মহিলা গাঁওৰক্ষী বাহিনীও আমি গৰিহণা দিছোঁ। কালিৰ পৰা আহি আকৌ ইয়াত মানুহ খৰ থৰ আহি ইয়াত মানুহ বিচাৰি নাজিৰা থানাত দৰখাস্ত দিলে। দৰখাস্ত চিঠি লিখা নাই নহয়, লৰালৈকে বোলে নহয় তহঁতৰ বোলে দৰখাস্তখন লিখি ইমান দেৰি। এতিয়া কালিৰ পৰা আজিলৈকে পুলিচ এটাও নাই ইয়াত। আন কিবা সুতুখাটা দন এখন লাগিলে গাড়ীয়ে গাড়ীয়ে আহে। এতিয়া মানুহ মৰিছে, এটা লোৱা এবছৰীয়া এজনী গাভৰু মাইকী মৰি গৈছে, কিয় অহা নাই এতিয়ালৈকে? নাজিয়া পুলিচক মেখেলা পিন্ধাব লাগে, নাজিয়া টকা থানা, মই মেখেলা পিন্ধা নাজিয়া পুলিচক, নাজিয়া 1 নং ৱাৰ্ডৰ আশা কৰ্মচাৰীয়ে, মই নাজিয়া থানা পুলিচক মই মেখেলা